নমস্কাৰ ভাইটি ভণ্টীসকল আজি আমি দশম শ্ৰেণীৰ ইতিহাসৰ প্ৰথমতী অধ্যায়ৰ বংগ বিভাজন আৰু স্বদেশী আন্দোলনৰ পাত ভিত্তিক প্ৰশ্নসমূহ আলোচনা কৰিম তোমালোকে ভিডিঅ'টো চাওঁতে যদি আখৰবোৰ ব্লাৰ দেখা বা আখৰবোৰ ধৰিব নোৱাৰা তেনেহ'লে তোমালোকে ভিডিঅ'টোৰ ছেটিংছ অপশ্যনতকৈ কোৱালিটিটো অকণমান বঢ়াই ল'বা তেতিয়া আখৰবোৰ ধৰিব পাৰিবা আৰু ভিডিঅ'টোত বহুত কিছুমান বানান ভুল হৈ গৈছে যেনেকৈ আ ৰৈ ৰো হ'ব লাগে আ ৰ হুচহুকা হৈ গৈছে সেইবিলাক কম্পিউটাৰ টাইপিং মিষ্টেকৰ কাৰণে হৈছে আৰু তোমালোকে বানানবোৰ শুধৰাই ল'বা আজি খণ্ডটিৰ প্ৰথমটো কুৱেশ্যন হৈছে কোন ভাইচৰয় শাসনকালত বংগধেশ বিভাজন হৈছিল ইয়াৰ এন্সাৰ হৈছে লৰ্ড নেথানিয়েল কাৰ্জনৰ শাসনকালত দুই নম্বৰ কুৱেশ্যনটো হৈছে কোন চনৰ পৰা কোন চনলৈ লৰ্ড নেথানিয়েল কাৰ্জনে শাসন কৰিছিল ইয়াৰ এনচাৰ হৈছে ওঠৰশ নিৰান্নব্বৈ চনৰ পৰা ঊনৈছশ পাঁচ চনলৈ তিনি নম্বৰ কুৱেশ্যনটো হৈছে বংগ বিভাজন কি আছিল ইয়াৰ এনচাৰ হৈছে ব্ৰিটিছ চৰকাৰে বিশাল বংগ প্ৰদেশক দুভাগ কৰি দুখন প্ৰদেশৰ সৃষ্টি কৰিছিল চাৰি নম্বৰ কুৱেশ্যনটো হৈছে কোন চনত বংগ বিভাজন সংঘটিত হৈছিল ইয়াৰ এনচাৰ হৈছে ঊনৈছশ পাঁচ চনত পাঁচ নম্বৰ কুৱেশ্যনটো হৈছে বংগ বিভাজন কৰি নতুনকৈ গঠন হোৱা প্ৰদেশ দুখনক কি কি নামেৰে নামাকৰণ কৰিছিল ইয়াৰ এনচাৰ হৈছে পূৰ্ববংগক অসমৰ সৈতে সংলগ্ন কৰি পূৰ্ববংগ আৰু অসম নামৰ এখন প্ৰদেশ আনহাতে অৱশিষ্ট বংগদেশক পশ্চিম খণ্ডৰ সৈতে বিহাৰ আৰু উৰিষ্যাক একেলগে পশ্চিমবংগ নামেৰে নামাকৰণ কৰিছিল ছয় নম্বৰ কুৱেশ্যনটো হৈছে লৰ্ড কাৰ্জনে বংগ বিভাজন কিয় কৰিছিল ইয়াৰ এন্সাৰ হৈছে কুৰি শতিকাৰ আৰম্ভণিতে বংগদেশত জাতীয় জাগৰণে এটা শক্তিশালী স্থিতিত উপনীত হৈছিল বংগদেশ বংগবাসীৰ এই জাগৰণে ইংৰাজ চৰকাৰক চিন্তিত কৰি তুলিছিল আৰু এই জাগৰণ মষিমূৰ কৰিবলৈ ভাইচৰয় লৰ্ড কাৰ্জনে বংগ বিভাজন ৰূপায়ণ কৰিছিল সাত নম্বৰ কুৱেশ্যন কুৱেশ্যনটো হৈছে ভাৰ সৰ্বভাৰতীয় পৰ্যায়ৰ প্ৰথমটো সক্ৰিয় জাতীয় সংগ্ৰাম কি আছিল ইয়াৰ এন্সাৰ হৈছে বংগ বংগ বিৰোধী আন্দোলন আঠ নম্বৰ কুৱেশ্যনটো হৈছে নিয়ন্ত্ৰণকাৰী আইন বা ৰেগুলেটিং এক্ট কিমান চনত প্ৰৱৰ্তন হৈছিল ইয়াৰ এন্সাৰ হৈছে সোতৰশ তেসত্তৰ চনত ন নম্বৰ কুৱেশ্যনটো হৈছে এলাহাবাদ সন্ধি কোন চনত হৈছিল ইয়াৰ এন্সাৰ হৈছে সোতৰশ পয়ষষ্ঠি চনত দহ নম্বৰ কুৱেশ্যনটো হৈছে এলাহাবাদ সন্ধি কাৰকাৰ মাজত হৈছিল ইয়াৰ এন্সাৰ হৈছে মোগল সম্ৰাট চাহ আলম আৰু ৰবাৰ্ট ক্লাইবৰ মাজত এঘাৰ নম্বৰ কুৱেশ্যনটো হৈছে এলাহাবাদ সন্ধি অনুসৰি বংগ প্ৰদেশত কি কি অঞ্চল অন্তৰ্ভুক্ত হৈছিল ইয়াৰ এন্সাৰ হৈছে বংগ বিহাৰ আৰু উৰিষ্যা বাৰ নম্বৰ কুৱেশ্যনটো হৈছে নিয়ন্ত্ৰণকাৰী আইন প্ৰৱৰ্তন কৰি বংগ প্ৰেছিডেঞ্চি গৱৰ্ণৰ পদটো কি পদলৈ উন্নীত কৰিছিল ইয়াৰ এন্সাৰ হৈছে গৱৰ্ণৰ জেনেৰেল তেৰ নম্বৰ কুৱেশ্যনটো হৈছে নিয়ন্ত্ৰণকাৰী আইনৰ দ্বাৰা বোম্বাই আৰু মাদ্ৰাজৰ গৱৰ্ণৰ দুগৰাকীক কাৰ তলতীয়া কৰিছিল ইয়াৰ এনচাৰ হৈছে ফ'ৰ্ট উইলিয়ামৰ গৱৰ্ণৰ জেনেৰেলৰ তলতীয়া কৰা হৈছিল চৈধ্য নম্বৰ কুৱেশ্যনটো হৈছে অসম প্ৰদেশ কিমান চনত গঠিত হৈছিল ইয়াৰ এন্সাৰ হৈছে ওঠৰশ চৌসত্তৰ খ্ৰীষ্টাব্দৰ সাত ফেব্ৰুৱাৰী তাৰিখে পোন্ধৰ নম্বৰ কুৱেশ্যনটো হৈছে কেইখন জিলা লগ লগাই অসম প্ৰদেশ গঠন কৰা হৈছিল ইয়াৰ এন্সাৰ হৈছে ছখন ষোল্ল নম্বৰ কুৱেশ্যনটো হৈছে কি কি জিলা লগ লগাই অসম প্ৰদেশ গঠন কৰিছিল ইয়াৰ এন্সাৰ হৈছে কামৰূপ নগাঁও দৰং গোৱালপাৰা শিৱসাগৰ আৰু লখিমপুৰ সোতৰ নম্বৰ কুৱেশ্যনটো হৈছে ছখন জিলাৰ সৈতে আৰু কি কি অঞ্চল সংলগ্ন কৰি অসম প্ৰদেশ গঠন কৰে ইয়াৰ এনচাৰ হৈছে খাছিয়া জয়ন্তীয়া পাহাৰ নগাপাহাৰ গাৰুপাহাৰ কাছাৰ আৰু শ্ৰীহত্ত ওঠৰ নম্বৰ কুৱেশ্যনটো হৈছে ওঠৰশ চৌসত্তৰ চনত গঠন কৰা অসম প্ৰদেশৰ সৰ্বমুঠ এলেকা কিমান আছিল ইয়াৰ এন্সাৰ হৈছে চৌৱন্ন হাজাৰ এশ বৰ্গমাইল ঊনৈছ নম্বৰ কুৱেশ্যনটো হৈছে ওঠৰশ চৌসত্তৰ চনত গঠন কৰা অসম প্ৰদেশৰ জনসংখ্যা কিমান আছিল ইয়াৰ এন্সাৰ হৈছে একচল্লিছ লাখ পঞ্চাছ হাজাৰ বিছ নম্বৰ কুৱেশ্যনটো হৈছে নৱগঠিত প্ৰদেশ তথা অসম প্ৰদেশৰ বাবে সৃষ্টি কৰা পদটোৰ নাম কি আছিল ইয়াৰ এন্সাৰ হৈছে মুখ্য আয়ুক্ত একৈছ নম্বৰ কুৱেশ্যনটো হৈছে অসম প্ৰদেশৰ প্ৰথম মুক্ত আয়ু মুখ্য আয়ুক্ত কোন আছিল ইয়াৰ এন্সাৰ হৈছে কৰ্ণেল আৰ এছ কৃতিঞ্জক বাৰ নম্বৰ কুৱেশ্যনটো হৈছে কৰ্ণেল আৰ এছ কৃতিনিঞ্জকক অসম প্ৰদেশ প্ৰশাসনৰ দায়িত্বভাৰ কেতিয়াৰ পৰা কেতিয়ালৈ অৰ্পণ কৰা হৈছিল ইয়াৰ এনচাৰ হৈছে ওঠৰশ চৌসত্তৰ পৰা ওঠৰশ ছয়সত্তৰ হ'ব লাগিছিলে ইয়াত আঠসত্তৰ হ'ল তোমালোকে ছয়সত্তৰ বুলি ঠিক শুধৰাই ল'বা তেইছ নম্বৰ কুৱেশ্যনটো হৈছে ব্ৰিটিছ সাম্ৰাজ্যবাদৰ উপনিৱেশ স্থাপনৰ পাছত ইষ্ট ইণ্ডিয়া কোম্পেনীৰ তিনিটা ঘাই শাসনকেন্দ্ৰ কি কি আছিল ইয়াৰ এঞ্চাৰ হৈছে কলিকতা বোম্বাই আৰু মাদ্ৰাছ চৌবিছ নম্বৰ প্ৰশ্নটো হৈছে ইষ্ট ইণ্ডিয়া কোম্পেনীৰ ঘাই তিনিটা ঘাই শাসনকেন্দ্ৰৰ শাসকগৰাকীৰ বিষয়বাপটোৰ নাম কি আছিল ইয়াৰ এন্সাৰ হৈছে প্ৰেছিডেণ্ট পঁচিছ নম্বৰ কুৱেশ্যনটো হৈছে প্ৰেছিডেণ্টৰ তলতীয়া শাসনযন্ত্ৰটো কি নামেৰে জনাজাত আছিল ইয়াৰ এনচাৰ হৈছে প্ৰেছিডেঞ্চি ছাব্বিছ নম্বৰ কুৱেশ্যনটো হৈছে বংগ বিভাজনৰ ক্ষেত্ৰত লৰ্ড কাৰ্জনক বিশেষভাৱে সহায় কৰা ইংৰাজ বিষয়া দুজন কোন কোন আছিল ইয়াৰ এন্সাৰ হৈছে মধ্য প্ৰদেশৰ মুখ্য আয়ুক্ত এণ্ড্ৰু ফেজাৰ আৰু আনজন হ'ল অসমৰ মুখ্য আয়ুক্ত জন ব্যায়ামফিল ফুলাৰ সাতাইছ নম্বৰ কুৱেশ্যনটো হৈছে কিমান খ্ৰীষ্টাব্দত বংগদেশৰ অন্তৰ্গত উৰিষ্যাত ভয়ানক দুৰ্ভিক্ষয় দেখা দিছিল ইয়াৰ এন্সাৰ হৈছে ওঠৰশ ছয়ষষ্ঠি খ্ৰীষ্টাব্দত আঠাইছ নম্বৰ কুৱেশ্যনটো হৈছে বংগদেশৰ অন্তৰ্গত উৰিষ্যাত দেখা দিয়া দুৰ্ভিক্ষৰ ফলত কিমান সংখ্যক মানুহে মৃত্যু খাবতিছিল ইয়াৰ এন্সাৰ হৈছে প্ৰায় দহ হেজাৰ ঊনত্ৰিছ নম্বৰ কুৱেশ্যনটো হৈছে বংগ প্ৰশাসনৰ দক্ষতাৰ অজুহাত দেখুৱাই ইংৰাজ চৰকাৰৰ ওচৰত ওচৰত কোনে বংগ প্ৰদেশ বিভাজনৰ প্ৰস্তাৱ দিছিল ইয়াৰ এন্সাৰ হৈছে ভাইচৰ লৰ্ড নৰ্থব্ৰুকে ত্ৰিছ নম্বৰ কুৱেশ্যনটো হৈছে ইয়ানডাবু সন্ধিৰ যোগেদি অসম তথা ব্ৰহ্মপুত্ৰ উপত্যকাৰ কোন কোন এলেকা ভাৰত ব্ৰিটিছ সাম্ৰাজ্যৰ তলতীয়া হৈছিল ইয়াৰ এন্সাৰ হৈছে ওঠৰশ বয়ত্ৰিছ খ্ৰীষ্টাব্দত কাছাৰ ওঠৰশ তেত্ৰিছ খ্ৰীষ্টাব্দত খাছিয়া পাহাৰ ওঠৰশ পঁয়ত্ৰিছ খ্ৰীষ্টাব্দত জয়ন্তীয়া পাহাৰ ওঠৰশ ঊনচল্লিছ খ্ৰীষ্টাব্দত মটক আৰু শদিয়া ৰাজ্য ওঠৰশ তিয়াল্লিছ খ্ৰীষ্টাব্দত খামটি ৰাজ্য ওঠৰশ তিয়াল্লিছ খ্ৰীষ্টাব্দত চিংফো ৰাজ্য ওঠৰশ চৌৱন খ্ৰীষ্টাব্দত অংগামীসকলৰ নগাপাহাৰ এলেকা ভাৰত ব্ৰিটিছ সাম্ৰাজ্যৰ তলতীয়া হৈছিল যদি তোমালোকে ভিডিঅ'টো চাই ভাল পালা তেনেহ'লে ভিডিঅ'টো লগৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিবা লাইক কৰিবা আৰু আহিবলগীয়া ভিডিঅ'সমূহ সময়ত পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা ধন্যবাদ